নিয়তি ঐ নিয়তি কি ভাবি আছ প্রেমৰ কথা প্রেমৰ কথা কার আমাৰ আমাৰ কটা আমি দেখোন এৰেঞ্জ মেৰেজ কৰিছো তাকে দু আমাৰ যদি এৰেঞ্জ মেৰেজ নহয় গভীৰ প্ৰেমত পৰি বিয়া হলো হয় তেতিয়া আগৰ কথাবোৰ কৈ কৈ খুব আনন্দ কৰিব পাৰিলো হয় নহয় জানো 100% নহয় কিয় কাৰণ প্ৰেম কৰিলে ইজনে আনজনৰ সকলো কথা জনাজনি হয় কিবা কৈ সৰু এটা ভুল কৰি থৈলে বিয়াৰ পাছত তাকে লৈ কাজিয়াৰ সৃষ্টি হয় এই বিষয়ত এজন ভুক্তভোগী আছে শুনিবা নেকি কোন হয় আজিকালি মোৰ একেবাৰে মন চন ভাল নলগা হৈছে ঘৰত কম বাহিৰতে বেছি সময় থাকিব মন যায় কিয় ঘৰত থাকিলে সদায় কিবা নহয় কিবা এটা সৰু সৰু কথাতে কাজিয়া পেচাল হৈ থাকে এনে লাগে যেন সেইখন আমাৰ ঘৰ নহয় বিধানসভাৰ সচিবালয়হে মানে শুন টিনাক ভাল পোৱাৰ আগৰে পৰা মোৰ এজনী বান্ধৱী আছে এই কথা তই নিশ্চয় জান জানো মই ক'ৰবালৈ ওলাই গ'লে তাই যদি মোক ফোন কৰি বিজি পায় তেতিয়া বোলে মই সেই ছোৱালীজনীৰ লগতে ব্যস্ত থাকোঁ আৰু মই বোলে আগতে বহুত ভাল ল'ৰা আছিলোঁ এতিয়া বোলে সলনি হ'লোঁ কিনো সলনি হ'ল তই কচোন তাৰমানে তহঁতৰ সাংসাৰিক সমস্যা আচ্ছা দীপ তহঁতৰ ভালপোৱাটো আগতে বহুত গভীৰ আছিল ইজনে আনজনক নেদেখিলে থাকিবই নোৱাৰিছিলি এতিয়া ইমান সন্দেহ কিয় বিভিন্ন ধৰণৰ কাৰণ আছে বন্ধু আগতে ঘণ্টা ঘণ্টা ধৰি কথা পাতোঁতে পাতোঁতে ক'বলৈ একো কথাই নাথাকে সেইকাৰণে দিনৰ দিনটো কি কৰি থাকোঁ তাকেই কৈছিলোঁ আৰু ৰাতি ৰাতি ফোনত কথা পাতিলে বিয়াৰ পাছত অমুক কৰিম তমুক কৰিম এইবোৰ কৈছিলোঁ সেইবোৰ এতিয়া কৰিব নোৱাৰাৰ কাৰণে সদায় সদায় সেইবোৰকে শুনাই থাকে মোক আৰে কিহৰ কাৰণে কৰিব নোৱাৰোঁ এইবোৰ কথা তাই জানে তথাপিও মোক শুনাই শুনিলা শুনিলোঁ পিছে আপুনি তেওঁক একো নক'লে কৈছিলোঁ কি বুলি মই তেওঁক ক'লোঁ তই এটা কাম কৰিবি তাই যিমান বকিলেও তই তাইক একো নক'বি তাই খং কৰিলে তই তাইক মৰমহে কৰিবি আৰু তই যে ভাল এই কথাখিনি তই তাইক কথাৰে নহয় কৰ্মৰে বুজাবি তাই নেদি নিশ্চয় বুজি পাব বা আপুনি দেখোন বৰ ধুনীয়াকৈ বুজাব জানে পিছে মোৰ সন্দেহ লাগিছে ভাল পাই বিয়া হোৱা মানুহ দেখোন বৰ মৰমীয়াল হয় আধা মানুহ পিছলৈ উলটি যায় ভাল পাই বিয়া হ'লে ঘনীয়েক ওপৰত আৰু গিৰিয়েক তলত থাকে আৰু এৰেঞ্জ মেৰেজ হৈ যদি বিয়া হয় গিৰিয়েক ওপৰত ঘনীয়েক তলত থাকে মানে বুজি নাপালো আচ্ছা তুমি কেতিয়াবা মোক উচ্চস্বৰে কথা কৈ পাইছা জানো আৰু কেতিয়াবা আঙুলি টুৱাই কথা কৈছানে নাই কোৱা কাৰণ এগৰাকী পত্নীৰ বাবে তেওঁৰ স্বামীয়ে হৈছে ভগৱান সেইকাৰণে ক'ৰবালৈ ওলাই গ'লে তেওঁক সেৱা এটি লৈ যাব লাগে আৰু কিবা ভুল হ'লেতো লাহেকৈয়ে ক'ব লাগে আঙুলি টুৱাই একেবাৰে ক'বই নাপায় কিন্তু ভাল পাই বিয়া হ'লে এইবোৰ একো পালন নকৰে আচ্ছা ঠিক আছে বাৰু তোমাক এইবিলাক কৈ থকাতকৈ তোমাক মই এদিন লাইভ দেখুৱাম ক'ত আৰু কেতিয়া কেতিয়া সেইটো মই নাজানো কিন্তু তোমাক মই দেখুৱাম বুলি কৈছোঁ যেতিয়া তোমাক মই এদিন দেখুৱাম কাম কৰিব নোৱাৰা যদি থৈ দিয়া তথাপি ৰাইজক শুনাই শুনাই বকি থাকিব নালাগে আচ্ছা তুমি যে মোক তোমাৰ কামত সহায় কৰিবৰ কাৰণে সদায় কৈ থাকা মই জানো তোমাক কেতিয়াবা কৈছো যে বলাচোন আজি মোৰ কামত সহায় কৰি দিবাগৈ বুলি এইটোহে কথা মই তোমাৰ কামত সহায় নকৰাৰ কাৰণে তুমি মোক কামত সহায় কৰি নিদিয়া হ'ব দিয়া কালিৰ পৰা ময়ো তোমাৰ লগত কাম কৰিব যাম কৰাই নহয় ওলোটা কথা এটা মই কোৱাবোৰটো চব ওলোটাই হয় দীপ আমি আহিছো মানে নয়ন নয়ন ভিতৰলৈ আহ মই তোমাক কি কৈছিলো কি শুনিলা তুমি মই ঠিকে বুজিছো মোৰ কোনো ছোৱালী বুলি ভাবিছা নেকি দীপ বৰ আমি অলপ বাহিৰতে গৈ কথা পাতো টিনা তুমি তাইৰ লগত বহি অলপ কথা পাতা নক'বা আৰু সেইবোৰ মোৰ তেখেতৰ ওপৰত খং কৰিব মনে নাযায় কিন্তু কিছুমান কথা মনত পৰিলেই খং উঠি যায় কি কথা শুনাচোন কি কথা চোৱা মই তোমাক বিয়া পাতি বহুত সুখত ৰাখিম কেতিয়াও দুখত পৰিবলৈ নিদিওঁ আৰু যিমান পাৰো সিমানে তোমাৰ অভাৱবোৰ পূৰণ কৰিবলৈ চেষ্টা কৰিম ময়ো তোমাক কেতিয়াও দুখত পৰিবলৈ নিদিওঁ যিমান পাৰোঁ সিমানে পত্নী ধৰ্ম আৰু কৰ্তব্য পালন কৰি যাবলৈ চেষ্টা কৰিম আৰু শুনা তুমি যদি কেতিয়াবা ভাগৰি পৰা কাম কৰি কৰি তেতিয়া মোক ক'বা মই তোমাক সকলো কামতে সহায় কৰি দিম শুনিলে নহয়
তেতিয়া মুখ দিয়া প্ৰতিশ্ৰুতিবোৰ পাহৰি এতিয়া কোনো এটা কামতে সহায় নকৰে সেই কাৰণে মই ভুগি থাকিব পাওঁ তুমি ভুল বুজিছা তোমাৰ মানুহজন দিনৰ দিনটো কামলৈ ওলাই যাওঁতে কত মানুহক কত কথা শুনি আৰু ভাল বেয়া সকলো মানুহৰ লগতে মিনি ঘৰলৈ আহে হয়নে নহয় কোৱাচোন তথাপি তেওঁলোকে ঘৰলৈ আহি হাঁহিমুখ দেখুৱাই আমাৰ লগত ভালদৰে কথা পাতে কেতিয়াও সিহঁতে সিহঁতৰ দুখবোৰ আমাৰ আগত নকয় কিয় নকয় জানানে জানোচা আমাক ক'লে আমি দুখীয়ে পাম সেইকাৰণে তেওঁলোকে ক'ৰবাৰ পৰা উভতি আহিলে আমি হাঁহিমুখে কথা ক'ব লাগে তেতিয়া তেওঁলোকৰ দুখবোৰ পাহৰি খুব আনন্দ পায় টিনা অ টিনা চাই ফেলে আহাচোন অঁ শুনাচোন টিনা আজি মই তোমাৰ কাপোৰযোৰ আনিব পাহৰিলোঁ কাইলৈ আনি দিম দিয়া এইয়া মই জানিছিলোঁ তুমি নানিবা বুলি কাক চাই আছিলে কৈ ৰ'বাচোন খং নকৰিবা যোৱা পানী এগিলাচ লৈ আহা গৈ মই কাকো পানী চানি আনিব নোৱাৰো নিজে লৈ খোৱা গৈ ক'ৰবাৰ পৰা মই উভতি আহিলে কোনো দিনাই হাঁহিটি নাপাওঁ সদায় কেৱল খং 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 টিনা অহ কি হ'ল নাই একো হোৱা শুনাচোন আমাৰ তেখেতকো মই কেতিয়াবা খুব খং কৰোঁ যেতিয়া মই আনিব দিয়া বস্তুটো পাহৰি আহে তাৰপাছত তোমালোকৰ মাজত কাজিয়া হয় ন নহয় কাৰণ মোৰ খং উঠিলেও মনতে ৰাখি মৰমেৰে মাত দিওঁ আৰু মোৰ মৰমৰ মাতে তেওঁ কাম কৰি অহা দুখ ভাগৰ সকলো আঁতৰ কৰি পেলায় তোমাৰ ঘৰৰ কামবোৰত নয়নে সহায় কৰি দিয়ে নিদিয়ে আৰু কৰিব খুজিলেও মই কৰিব নিদিওঁ কাৰণ দিনৰ দিনটো মই ঘৰতে থাকোঁ যেতিয়া এখন দুখন কৰি শেষ কৰি দিওঁ এয়াতো মোৰ দায়িত্ব আৰু কৰ্তব্য তুমি ঠিকেই কৈছা অঁ এওঁলোক বা ক'ত থাকিল বুজিছ নহয় ইমান দিন তাইক মই সৰু হৈ বুজালোঁ নাই তাই নুবুজে এতিয়াহে বুজিছোঁ ভাল পাই বিয়া পাততকৈ এৰেঞ্জ মেৰেজ কৰাই লাভ আছে তাৰমানে মোৰে লাভ হ'ল দুদিনমান ধৈৰ্য ধৰ মানুহৰ সদায় বিয়া দিন নাথাকে তোৰো এদিন নহয় এদিন ভাল দিন আহিবই বুজিছ ব'ল এতিয়া ভিতৰলৈ অ' টিনা শুনাচোন শুনা মোৰ মানুহজনে আৰু কি কয় জানা বিয়াৰ আগতে বোলে ইজনে আনজনক সকলো কথা জানিলে বিয়াৰ পিছতেনো কাজিয়াৰ সৃষ্টি হয় কিন্তু মই মানুহজনক কওঁ বিয়াৰ আগৰ সকলো কথা পাহৰি বিয়াৰ পাছত নতুন চিন্তাধাৰাৰে এক নতুন জীৱন গঢ় দিব লাগে যাতে এখন সুখৰ সংসাৰ সৃষ্টি হয় অঁ তোমালোকৰ কথা পাতি হ'লনে অঁ হ'লিয়ে ঠিক আছে বাৰু টিনা আমি যাওঁ আজি এনে অলপ তোমালোকৰ লগত কথা পাতিম বুলি আহিছিলোঁ চাহ তাহ একো বনাব নালাগে বেলেগ দিনা আহি খাই যাওঁ টিনা বেয়া নাপাবা আৰু আমি আহি তোমালোকক বিচাৰি দিলোঁ নাই নাই একো বেয়া পোৱা নাই তোমালোকেহে বেয়া নাপাবা চাহ তাহ একো দিয়াই নহ'ল হ'ব দিয়া বেলেগ এদিন আহি খাম ব'লক আমি যাওঁ ঠিক আছে টিনা ঐ টিনা চাই এইফালে আহা কি হ'ল কিয় ইমান জোৰেৰে মাতিছা আচ্ছা তুমি এইকেইদিন কিয় মোৰ কথা নামানা হৈছা কি হৈছে তোমাৰ তুমি খোজা বস্তু মই সকলো দি আহিছোঁ কোৱা কি হৈছে তোমাৰ কিয় এনেকৈ কৈছা এইকেইদিনটো মই কাজিয়াও কৰা নাই মোৰ কিবা ভুল হৈছে যদি কোৱা মই সেই ভুলটো আৰু দুনাই নকৰোঁ নহয় তুমি কাজিয়া নকৰাটোৱেই হৈছে ভুল কিয় কাজিয়া কৰা নাই কোৱা ঘৰখনত সদায় কাজিয়া কৰি থাকিলে ঘৰখনত লক্ষ্মী নাথাকে আৰু যদি কিবা ভুল হয় কষ্টিৰ চিন্তাৰে সমাধান কৰিব লাগে তুমি যে এদিন সলনি হ'বা এই কথাটো মই কেতিয়াও কল্পনাই কৰা নাছিলোঁ আজি কিন্তু মই বহুত সুখী তোমাক এই ৰূপত দেখি তোমাৰ আজি বুলিয়েই নহয় যিদিনাখনৰ পৰা মই তোমাৰ লগত হাঁহি মুখেৰে কথা পাতিছোঁ সেইদিনাখনৰ পৰা তোমাৰ মুখত হাঁহি বিৰিঙিছে আৰু এই হাঁহি তোমাৰ মুখত সদায় জিলিকাই ৰাখিম এয়া নিশ্চয় নয়নহঁত অহা দিনাখনৰ পৰা ৰ'বা মই সিহঁতক এটা ফোন কৰি থেংকছ দিম অঁ হেল্ল' দীপ ক অ' বন্ধু শুনচোন শুন তহঁতে অহা দিনাখনৰ পৰা মই এখন মোৰ সুখৰ সংসাৰ ঘূৰাই পাইছোঁ থেংক ইউ দেই অঁ হয় নেকি বাৰু শুনি ভাল লাগিল অঁ এতিয়া ৰাখিছোঁ অঁ দে হ'ব দে হেৰা শুনিছানে চাওঁ এইফালে আহা কি হ'ল তোমাৰ কাৰণে দীপহঁতৰ এখন সুখৰ সংসাৰ গঢ় লৈ উঠিছে এইমাত্ৰ মোক ফোন কৰি জনাইছে দীপে সঁচা অঁ থেংকছ গড তাৰমানে মই কোৱা কথাবোৰ কামত দিলে দিবইতো পত্নী কাৰ আপোনাৰ বাৰু আমাৰ মাজতো কেতিয়াবা কাজিয়া হ'বনে কোনো সুবিধাই নাই কাৰণ তুমি আৰু মই ইজনে আনজনৰ লগত সম্পূৰ্ণৰূপে জনা বুজা হোৱালৈকে আমাৰ সন্তান জন্ম হ'ব আৰু সেই সন্তানৰ কথা চিন্তা কৰোঁতে কাম কৰোঁতে আমি ইজনে আনজনৰ লগত কাজিয়া কৰিবলৈ সুবিধাই নাপাওঁ কি ক'লে অ'
তারমানে লড়া চলের উপরে সম্পূর্ণরূপে ব্যস্ত থাকিব আর আমার মাজত মরম চেনে সদায় থাকিব।